Mendingan nih pulang aja. হয়, মই বৰ্তমান উপস্থিত আছো নারায়ণপুৰ হৰিদাহৰ দিলীপ হাজৰিকাৰ বাসগৃহত। দিলীপ হাজৰিকাৰ পুত্ৰ ঋতুপন হাজৰিকা বিগত ছবছৰে নিৰুদ্দেশ হৈ আছে, যাৰ কাৰণে এতিয়া পৰিয়ালটোৰ মাজত এক হাহাকাৰ পৰিৱেশ বিৰাজ কৰিছে, চিন্তিত হৈ পৰিছে। 2019 বৰ্ষতে তেওঁ নিৰুদ্দেশ হৈছে, ঘৰৰ পৰা ওলাই যোৱাৰ পিছৰ পৰা আজিলৈকে কোনো সন্ধান পাবলৈ সক্ষম হোৱা নাই। বিভিন্ন ঠাইত পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰিছে যদিও কিন্তু সম্ভেদ পাবলৈ সক্ষম হোৱা নাই। এইগৰাকী হৈছে দিলীপ হাজৰিকা আৰু তেওঁৰ পত্নী দুলুমণি হাজৰিকা। ইতিমধ্যে দুয়োগৰাকীয়ে পুত্ৰৰ এখন ফটো বুকুত বান্ধি আচলতে এনেদৰেই আছে। তেওঁলোকে অতি দুখত তেওঁলোকে দিন অতিবাহিত কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে, কিয়নো তেওঁলোকৰ পুত্ৰ ক'ত গ'ল, কি কৰিছে বা কেনেধৰণে আছে তেওঁলোকে কোনো এতিয়া সুসূত্ৰ পোৱা নাই। পিতৃ আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, আচলতে অতি দুখৰ বিষয়, আজি ছবছৰ হৈ গ'ল আপোনাৰ ল'ৰা সন্ধান পাবলৈ সক্ষম হোৱা নাই। কেতিয়া গৈছিলে, কেনেধৰণে, কি ক'ব? 2019 চনৰ 17 তাৰিখৰে ঘৰৰ পৰা মোবাইল এটা আনো বুলি হৰিদাস তিনিআলি শিৱ মন্দিৰৰ ওচৰলৈ গ'ল। তেতিয়াৰ পৰাই মানে ল'ৰাটো নিৰুদ্দেশ হৈ আছে। আমি ঢলপুৰ থানাৰ আৰক্ষী চকীত যোগাযোগ কৰিলোঁ, একো সুংসত্ব উলিয়াব নোৱাৰিলে। তাৰপিছত গৈ লখিমপুৰ অধীক্ষক কাৰ্যালয়, আৰক্ষী অধীক্ষক কাৰ্যালয়তো গৈ আমি উপস্থিত হ'লোগৈ, তাতো একো সুংসত্ব উলিয়াব নোৱাৰিলে। সেইলৈ এতিয়া আমি চৰকাৰক বিনম্ৰ অনুৰোধ কৰোঁ যে এই লগতে মুখ্যমন্ত্ৰী মহোদয়কো মই আমি কাটৰে অনুৰোধ কৰোঁ যে এই মোৰ যিটো হেৰুৱা ল'ৰা, সেইটো যেন অতি সোনকালে উলিয়াই দিয়ে। হয়, অতি দুখৰ বিষয়। ইতিমধ্যে পিতৃ মাতৃয়ে চকুত চকু, আজি ছবছৰে পুত্ৰৰ কোনো সন্ধান পাবলৈ সক্ষম হোৱা নাই। তথাপিও মাতৃৰ পৰা আমি জানিব বিচাৰিম, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, কি আহ্বান জনাব? 2019 চনৰ 17 তাৰিখে ল'ৰাটো ঘৰৰ পৰা মোকে কৈ গৈছিলে, মা মোৰ তিনিআলি ল'ৰা এটা মোবাইল এটা দিব, তাকে আনিবলৈ যাওঁ বুলি কৈ গ'ল। গৈ দিনটো বাট চালোঁ, নাহিল, আজিলৈকে নাই, ল'ৰাটো নিৰুদ্দেশ হৈ গ'ল। গতিকে আপোনালোকে মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাক মই অনুৰোধ কৰিছোঁ যাতে ল'ৰাটোৰ বিষয়ে কিবা এটা সম্ভেদ উলিয়াই আমাক যেন সান্ত্বনা দিয়ে। ছবছৰ দিনে কান্দি কান্দি সুখ ল'লৈ জীয়াই আছোঁ। গতিকে আপোনালোকে অনুৰোধ কৰিছোঁ, ল'ৰাটো যেন ক'ত আছে, কি কথা, অকণমান সংবাদ লৈ, ক'ত আছে, কি কথা, সংবাদ লৈ পেলাই মোক আমাক জনাই যেন, এয়া আপোনাৰ ওচৰত অনুৰোধ কৰিলোঁ। হয়, আমি ঋতুপনৰ যিখন ফটো মই ভিডিঅ' জাৰ্ণেলিষ্টক দেখাবৰ কাৰণে আহ্বান জনাইছোঁ, এয়া হৈছে ঋতুপন হাজৰিকা। 2019 চনতে তেওঁ ঘৰৰ পৰা এটি মোবাইল কিনিম বুলি ওলাই গৈছিল, কিন্তু সেইদিনাৰ পৰাই কোনো সুংসূত্ৰ নাই। পিতৃ মাতৃয়ে বিচাৰি বিচাৰি আচলতে ভাগৰি গৈছে, শোকত মিয়মান হৈ পৰিছে পৰিয়ালটি, আৰু আশা কৰিছে যাতে অসম চৰকাৰে যাতে এই যি সন্তান, তেখেতসকলৰ যিটি সন্তান ঋতুপন হাজৰিকাক যাতে বিচাৰি উলিয়াত সহায় কৰে, তেওঁলোকে আশা কৰিছে। চকুত দুয়োগৰাকী আজি চকুত চকু পানি, দুখত আচলতে ভাগি পৰিছে, সকলোৱে দুখত ভাগি পৰিছে। আমিও আচলতে আশা কৰিছোঁ যাতে ঋতুপন, ইতিমধ্যে আমি অৱগত কৰিছোঁৱেই, 2019 বৰ্ষত তেওঁ ঘৰৰ পৰা ওলাই গৈছিল, ক'ত গ'ল, কি কথা, কি বতৰা, কোনো সুমুহূৰ্ত নাই। ইতিমধ্যে তেওঁলোকৰ পিতৃ মাতৃও আচলতে আশা কৰি আছে, বুকুত হেঁপাহ পুহি ৰাখিছে যাতে ঋতুপন সোনকালে তেওঁলোকৰ বুকুৰ মাজলৈ আকৌ ঘূৰি আহিব, সেইটো আশা পুহি মনত ৰাখিছে। যথেষ্ট তেওঁলোকে কষ্ট পাইছে, আমি আশা কৰিছোঁ যাতে কোনোবাই যদি সুহৃদয় লোকে এই ঋতুপন যদি দেখা পায় তেনেহ'লে ওচৰৰ থানাত বা পৰিয়ালবৰ্গৰ লগত যোগাযোগ কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ।